নমস্কাৰ যিসকল কেণ্ডিডেটে যোৱা বছৰ পেৰামেডিকেল কোৰ্চৰ কাৰণে এপ্লাই কৰিছিলে তেওঁলোকে ইতিমধ্যে গম পাইছে কাউঞ্চিলিঙৰ ডেট দিছে কাউঞ্চিলিংটো হ'ব পাঁচ জুলাইৰ পৰা ন জুলাইলৈকে এতিয়া হৈছে ইনষ্ট্ৰাকশ্যন আৰু এইখন হৈছে ইনষ্ট্ৰাকশ্যন ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ ফালৰ পৰা ইনষ্ট্ৰাকশ্যনখন আহিছে ডেটটো দিয়া আছে তিনি জুলাই দুহেজাৰ একৈছ আজি আপলোড হৈছে ইয়াত দিয়া আছে ফাৰ্ষ্ট ৰাউণ্ড কাউচেলিং ফৰ চিলেকশ্যন অফ কেণ্ডিডেট ফৰ এডমিশ্যন ইন টু ফাৰ্ষ্ট ইয়েৰ ডিপ্ল'মা ইন পেৰামেডিকেল ক'ৰ্ছেছ ইন দ্য ইনষ্টিটিউট অফ পেৰামেডিকেল চাইন্স এটাছ টু দ্যা মেডিকেল কলেজ অৱ আছাম ফৰ দ্য চেচন টু থাউজেণ্ড টুৱেণ্টি ইয়াত প্ৰথমতে দিয়া আছে কেণ্ডিডেটসকলে জুম এপটো ডাউনলোড কৰিব লাগিব নিজৰ স্মাৰ্টফোন লেপটপ বা ডেস্কটপত আৰু স্মাৰ্টফোন লেপটপ ডেস্কটপত ইণ্টাৰনেট কানেক্টিভিটি থাকিব যাতে কাউঞ্চিলিং কৰিব পাৰে দুই নম্বৰত দিয়া আছে কেণ্ডিডেটসকলে এটা ব্ৰাউজাৰ খুৰিব লাগিব প্ৰিফাৰেবলি ইয়াত ক্ৰম ব্ৰাউজাৰ দিয়া আছে আৰু কেটেগৰী এছ পাৰ কেটেগৰী লিংকসমূহ ক্লিক কৰিব লাগিব বা লিংকসমূহ চাৰ্চ কৰিব লাগিব ইয়াত ডেট ৱাইজ দিয়া আছে টাইম দিয়া আছে পাৰ্টিকুলাৰ দিয়া আছে আৰু লিংকসমূহ ইয়াত দিয়া আছে পাঁচ জুলাই দুহেজাৰ একৈছত টেন টু ইলেভেন থাৰ্টি এ এমলৈকে পি এইচ কেটেগৰীৰ কাউঞ্চিলিং হ'ব ইয়াত লিংকটো দি দিয়া আছে এই লিংকসমূহ মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা চাই ল'ব পাৰিব তাৰপাছত ইলেভেন থাৰ্টি টু ওৱান থাৰ্টি পি এম দি আছে ইয়াত পাৰ্চেণ্টেজটো দিয়া আছে এইট্টি ওৱান পাৰ্চেণ্ট এণ্ড এব'ভ এইট্টি ওৱান পাৰ্চেণ্ট থকাখিনি আৰু তাৰ ওপৰৰখিনি কাউঞ্চেলিংটো কৰিব পাৰিব এইখিনি টাইমত আৰু ইয়াত লিংকটো দিয়া আছে একেদৰে বাকীখিনি টাইমৰ কাৰণেও দিয়া আছে লিংকসমূহ লিংক একেটাই আছে টাইমিংটো বেলেগ বেলেগ দিয়া আছে আৰু পাৰ্চেণ্টেজটো বেলেগ বেলেগ দিয়া আছে একেদৰে ছিক্স জুলাই টু থাউজেণ্ড টুৱেণ্টি ওৱানতো টাইমিংখিনি দিয়া আছে টেন থাৰ্টিৰ পৰা টুৱেলভ থাৰ্টি পি এমলৈকে কাউঞ্চিলিং হ'ব ইয়াত পাৰ্চেণ্টেজটো দিয়া আছে ছেভেণ্টি ফাইভ পইণ্ট থ্ৰী থ্ৰী পাৰ্চেণ্টেজ এণ্ড এবো আৰু ইয়াত লিংকটো দিয়া আছে একেদৰে বাকীখিনি টাইমিঙো দিয়া আছে টাইমিং পাৰ্চেণ্টেজ আৰু লিংকটো দিয়া আছে সাত জুলাই দুহেজাৰ একৈছত একেদৰে সকলোখিনি দিয়া আছে টাইমিঙৰ লগতে কিমান পাৰ্চেণ্টেজে কাউঞ্চিলিং কৰিব পাৰিব সেই টাইম পিৰিয়ডৰ ভিতৰত গতিকে সকলোখিনি দিয়া আছে একেদৰে আঠ জুলাই দুহেজাৰ একৈছতো দিয়া আছে টাইমিং আৰু পাৰ্চেণ্টেজ দিয়া আছে কাউঞ্চিলিঙৰ লিংকটো দিয়া আছে ন জুলাই দুহেজাৰ একৈছত টাইমিংটো দিয়া আছে আৰু পাৰ্চেণ্টেজখিনিও দিয়া আছে টাইমিং দিয়া আছে টেন থাৰ্টি টু টুৱেলভ থাৰ্টি পি এম পাৰ্চেণ্টেজ দিয়া আছে ছিক্সটি চেভেন পাৰ্চেণ্ট এণ্ড এব'ভ লিংকটো দিয়া আছে তাৰ পাছত টাইমিংটো দিয়া আছে টু থাৰ্টি অন অৱাৰ্ছ আৰু পাৰ্চেণ্টেজটো দিয়া আছে ছিক্সটি ছিক্স পাৰ্চেণ্ট এণ্ড এবু লিংকটো ইয়াত দিয়া আছে এই সকলোখিনি লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিয়া হ'ব তিনি নম্বৰ পইণ্টটো দিয়া আছে কেণ্ডিডেটসকলে লিংকসমূহ অ'পেন কৰিব লাগিব আৰু লগ ইন কৰিব লাগিব লগ ইন কৰি দিয়াৰ পাছত জুম ৱেবছাইটত ৰিডাইৰেক্ট হৈ যাব আৰু নতুন স্ক্ৰীণ এখন খোল খাব পাঁচ নম্বৰ পইণ্টটো দিয়া আছে কেণ্ডিডেটসকলে পি চি বি পাৰ্চেণ্টেজ এইচ এছৰ পি চি বি পাৰ্চেণ্টেজটো এণ্টাৰ কৰিব লাগিব আৰু নামটো দি দিব লাগিব ইয়াত এক্সাম্পল এটা দিছে যদি পি চি বি পাৰ্চেণ্টেজটো এইটি ফাইভ পইণ্ট ছিক্স ছিক্স পাৰ্চেণ্টেজ হয় তেনেহ'লে এনেধৰণে এপ্লাই কৰিব লাগিব এণ্টাৰ কৰিব লাগিব এইট্টি ফাইভ পইণ্ট ছিক্স ছিক্স ডেছ এক্স এক্স মানে হৈছে নিজৰ নামটো ইয়াত দি দিব লাগিব তাৰপিছত অ'কে কৰিব লাগিব অ'কে কৰি দিয়াৰ পাছত কেণ্ডিডেটজনে মিটিং ৰুমত এণ্টাৰ কৰিব আৰু তাত ৱেইট কৰি থাকিব লাগিব যেতিয়া হোষ্টে মিটিংটো অ'পেন কৰিব বা এলাউ কৰিব তেতিয়া কাউঞ্চিলিং কৰিব পাৰিব যেতিয়া মিটিং ৰুমত এণ্টাৰ হ'ব বা মিটিঙত এণ্টাৰ হ'ব তেতিয়া সকলোখিনি পাৰ্মিশ্যন এলাউ কৰি দিব লাগিব যেনে ভিডিঅ' আৰু অডিঅ' তাৰপিছত আঠ নম্বৰ পইণ্টটো দি আছে কেণ্ডিডেটসকলক অডিঅ'টো মিউট কৰি হ'বলৈ কৈছে যেতিয়া নেকি কেণ্ডিডেটজনৰ কাউঞ্চিলিঙৰ টাইম আহিব তেতিয়া অডিঅ'টো আনমিউট কৰিব দিছে যাতে হোষ্ট বা চিলেকশ্যন ব'ৰ্ড মেম্বাৰে কথাখিনি শুনা পায় ন নম্বৰ পইণ্টটো দিয়া আছে প্ৰতিদিনে কাউঞ্চিলিংটো টেন এ এমৰ পৰা আৰম্ভ হ'ব তাৰপিছত দিয়া আছে সকলোখিনি কেণ্ডিডেটক যিটো স্পেচিফিক টাইম দিয়া আছে সেই টাইমত লগ ইন কৰিবলৈ ৰিকুৱেষ্ট কৰিছে তাৰপিছত কৈছে যে যদি বেলেগ টাইমত লগ ইন কৰে বা তেনেকুৱা কৰি থাকে তেতিয়াহ'লে নামটো ৰিমুভ কৰি দিয়া হ'ব আদাৰৱাইজ দিয়াৰ নেম উইল বি ৰিমোভ এণ্ড উইল নট বি এবল টু ৰিল'গ ইন এগেইন তাৰপিছত দিয়া আছে কেণ্ডিডেটসকলক লগ ইন কৰি এণ্ট্ৰীৰ টাইম বা কাউঞ্চিলিং কিমান প্ৰগ্ৰেছ হৈছে সেইখিনি চাই থাকিব দিছে তাৰপাছত দিয়া আছে কেণ্ডিডেটসকলক যিটো ফৰ্মেটত লগ ইন কৰিব দিছে পাৰ্চেণ্টেজ এণ্ড নেম দিব দিছে এনেদৰে লগ ইন কৰিব লাগিব তাৰপাছত উল্লেখ কৰা আছে ফাৰ্ডাৰ ইনফৰ্মেশ্যনৰ কাৰণে কেণ্ডিডেটসকলক অফিচিয়েল ৱেবচাইট ডি এম ই আছামৰ অফিচিয়েল ৱেবচাইটটো ভিজিট কৰি থাকিব দিছে ৰেগুলাৰলি ভিজিট কৰিবলৈ ৰিকুৱেষ্ট কৰিছে আৰু এইখনেই আছিল ইনষ্ট্ৰাকশ্যন সকলোখিনি কথা আলোচনা কৰা হ'ল গতিকে নিজৰ পাৰ্চেণ্টেজ অনুযায়ী কোনটো ডেটত কাউঞ্চিলিং আছে তেতিয়া লিংকটোত ক্লিক কৰি লগ ইন কৰি ল'ব যদি নিজৰ পাৰ্চেণ্টেজ সেইটো ডেটত নাই বা সেই স্পেচিফিক টাইমত নাই তেতিয়াহ'লে যদি লগ ইন কৰি থাকে তেতিয়াহ'লে অসুবিধা হ'ব কাৰণ যদি নামটো ৰিমুভ কৰি দিয়ে তেতিয়াহ'লে ৰিলগ ইন কৰিব নোৱাৰিব যেতিয়া নিজৰ কাউঞ্চিলিং আহিব কাউঞ্চিলিঙৰ টাইম আহিব বা কাউঞ্চিলিঙৰ ডেট আহিব তেতিয়া লগ ইন কৰিব নোৱাৰিব গতিকে কেণ্ডিডেটসকলে নিজৰ যিটো স্পেচিফিক টাইম ডেট হয় সেইটো ডেটতহে লগ ইন কৰিবলৈ কৈছে এই ইনষ্ট্ৰাকশ্যনখনত গতিকে ভিডিঅ'টোত আজি এইখিনিয়ে আছিলে আলোচনা কৰিবলগীয়া ধন্যবাদ